অতিশয় আনন্দৰ কথা। কোৱা ভাত কৃষ্ণৰ মহিমা
প্ৰিয় মোৰ কৃষ্ণৰ বাবে কৰা তুমি পুলকিত মন শুনা শুনা ৰূপা মিলি কৃষ্ণ কথা কহয় নাযায় শুনা শুনা ৰূপা মিলি অভিনৱ তৰুণ মূৰ্তি কি কহব ৰূপৰ পহল বিক্ষু সৰ্বজানী কৃষ্ণৰ কিংকৰ কহয় বাণী যদি পশ্চামি হৰি নিব আনন্দ সুৰৰ নমুনা ধন্য হলো শুনি পুণ্য নাম শুনি পুণ্য নাম সখী সম্পৰি সন্ময় ধৰা পাহৰিলা দৰিদ্ৰ ভিক্ষুকে সামান্য শিক্ষাৰ বাবে চিনাৰ নামি সখী এই খবৰ এইবাৰ নোৱাৰিম সুধিব এই মহাভগত সঁচে বিশ্বাস কৰাগৈ কোনদিনৰ ৰাস্তাৰে গল কোনদিনৰ ৰত্নৰ ভাণ্ডাৰ মেলি দিম তোমাৰ বাবে ইচ্ছামতে নিবা দিবা লাগে জয় হওক দেৱী জয় হওক জয় হওক সখী কৃষ্ণৰ সেৱাই মোৰ জীৱনৰ বোধ তেওঁ মোৰ প্ৰাণৰ দেৱতা ধূপ ধূনা সহস্ৰ বন্তিৰে তেওঁৰ এই চৰণত দিনে নিশাই কৰিম পূজা সেই পূজাত বাৰু মোৰ দেৱতা সন্তুষ্ট নহবনে তোমাৰ দেৱতা ভাৰতৰ এমূৰত থকা এজনৰ গুণগান ভাতৰ মুখত শুনিয়ে তুমি সেইজনৰ চৰণত মন প্ৰাণ সম্পন্ন কৰিলা কিন্তু তেওঁ যদি তোমাক গ্ৰহণ নকৰে তেন্তে পুনৰ কাৰ কথা পাতিবা সখী কামৰূপৰ তথা কুণ্ডিলৰ কোনো কুমাৰীয়ে যি স্বামী গ্ৰহণ নকৰে সখী তুমি এনে সংকল্প কৰি ভাল কাম নকৰিলা সখী তাৰ বাবে চিন্তা নাই সখী ভক্তিৰ শিখৰ চলাই অন্তৰক উদ্ধৰিত কৰি তেওঁৰ এই চৰণত দিনে নিশাই কৰিম পূজা এই হ'ব মোৰ জীৱনৰ নিৰ্মল আকাশৰ পৰা অখণ্ড মণ্ডলক চন্দ্ৰয়ো তেওঁলৈ চাই চাই ৰস ৰখাইছিল গোপিনীসকলেও আনন্দত উন্মাদ হৈ কৃষ্ণৰ কীৰ্তন কৰি নাচি নাচি সাগৰি পৰিছিল ময়ো তেওঁৰ ধ্যানত আপোন পাহৰা হৈ যাম সখী তুমি ভাল কাম নকৰিলা সখী চতুৰ কৃষ্ণৰ পিছত নাই কৃষ্ণ
জীৱন যায় পৰম নিষ্ঠুৰ হে নন্দৰ দোলালক তুমি স্বামীৰূপে পাবলৈ কামনা নকৰিবা।